ৱেলকাম টু মাই দ্বীপজ্যোতি ব্লগ চেনেল। আজি মই আপোনালোকক এটা একদম সৰু ব্লুটুথ স্পীকাৰ এটা আনবক্সিং কৰি দেখাম। তো ভিডিঅ'টো চাই থাকক। তো এইটোৱে হ'ল সেইটো ব্লুটুথ স্পীকাৰ, এইটো আপোনালোকে দেখা পাইছে। এইটো আপোনালোকে ইয়াত দিয়া আছে ছাপোৰ্ট ফোন, লেপটপ, টেবলেট, পিচি, টিএফ কাৰ্ড, এইবিলাকৰ লগত কানেক্ট কৰি চলাব পাৰে। তো বলক এইটো আমি এতিয়া আনবক্সিং কৰোঁ। এইটো আমাক দিছে এডাল চাৰ্জাৰ কেবল, একদম সৰু। তাৰপিছত এইটোৱে স্পীকাৰ, এইটো আপোনালোকে পেন ড্ৰাইভ, এছ ডি কাৰ্ড, এইটো চাৰ্জাৰ, এইটো অন অফ বটন, এইকেইটা ফিউচাৰ আছে চলা। বলক এইটো চলাই চাওক। এতিয়া মোৰ লগত এইটো মোবাইলেদি ৰেকৰ্ডিং কৰি আছোঁ কাৰণে মোৰ ব্লুটুথেদি চলাব নোৱাৰি, মই এছ ডি কাৰ্ড দি চলাই দেখাই আছোঁ। এইটো ইয়াত এল ই ডি লাইট আছে, এল ই ডি লাইটটো বহুত ধুনীয়া হয় ৰাতি দেখিবলৈ। এইটো মই এছ ডি কাৰ্ড লগাই দেখাই আছোঁ। তো দেখা পালে এইটো চাউণ্ড কোৱালিটিটো বহুত ধুনীয়া হয়। আপোনালোকেও কিনি ল'ব পাৰে ফ্লিপকাৰ্টৰ পৰা। মই এইটো কিনিছিলোঁ 250, এইটো 250 পৰা 300ৰ ভিতৰত পাই যাব। দামটো অলপ উঠা নমা হৈ থাকে। যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে কিনি ল'ব পাৰে ফ্লিপকাৰ্টৰ পৰা, এইটোৱে আৰু। ৰ'ব, যদি ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰক, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।